হয় নমস্কাৰ মই দীপাংকৰ ওয়েলকাম টু মাই ইউটিউব চেনেল যোৱা ভিডিঅ'ত মই পেন ড্ৰাইভ বুটেবল কেনেকৈ কৰে সেইটো দেখাই দিছোঁ আজি দেখাম মই এই আমাৰ লেপটপত আমি নতুনকৈ লেপটপ কিনি আনিলে উইণ্ডোজটো কেনেকৈ ইনষ্টল কৰে উইণ্ডোজ 10 উইণ্ডোজ 7 উইণ্ডোজ 8 এইটো কেনেকৈ ইনষ্টল কৰে কিন্তু কিছুমান লেপটপত লাগি আহে উইণ্ডোজটো যিবিলাকত লাগি নাহে বা ধৰক আপোনাৰ কেতিয়াবা উইণ্ডোজটো চেঞ্জ কৰিবৰ ইচ্ছা গ'ল বা মন গ'ল কেনেকৈ ইনষ্টল কৰিব সো দেখাই দি আছোঁ গোটেইখিনি চাই দিয়ক ভিডিঅ'টো প্ৰথমতে আমাক এটা বুটেবল পেন ড্ৰাইভ লাগিব বা চিডি দি চলিও হ'ব কিন্তু আজিকালি বহুতে পেন ড্ৰাইভত কৰে সেইকাৰণে বুটেবল পেন ড্ৰাইভ লাগিব এতিয়া আমি লেপটপটো অফ আছে এতিয়া আমি ইয়াত সোমাই দিম এতিয়া আমি এই সুইচটো অন কৰিম অন হ'ব এতিয়া আমি এই সুইচটো টিপিম ইয়াত এইখন মেনু আহিব আপোনালোকে দেখিছেনে নাই ষ্টাৰ্টআপ মেনু F1 চিষ্টেম ইনফৰমেশ্যন আমি যাব লাগিব বুট ডিভাইচ অপশ্যন তাতে আমি ক্লিক কৰিম এতিয়া আমি F9 বুলি আছে এতিয়া আমি F9 ক্লিক কৰিম এনেকৈ আহিব বুট ফ্ৰম EFI মোৰ যিহেতু পেন ড্ৰাইভটো চেণ্ডিক্সৰ ইয়াত চেণ্ডিক্স বুলি আহিব আপোনালোকৰ এইটো ব্লাৰ হৈ আছে ইয়াত চেণ্ডিক্স বুলি আহিব আমি ইয়াত এইটো চুইচেৰে এনেকৈ আনিম আনি কিনে আমি এণ্টাৰ মাৰিম এতিয়া ইয়াত বুট হ'ব আচ্ছা এনেকৈ আহিব লেংগুৱেজ টু ইনষ্টল বা কীবৰ্ডৰ ইনপুট মেথড আমি এতিয়া নেক্সট মাৰিব লাগিব ইয়াত নেক্সট মাৰিম তাৰপিছত ইনষ্টল নাও ছেটআপ ইজ ষ্টাৰ্টিং আচ্ছা কিছুমানৰ প্ৰডাক্ট কি থাকে যাৰ প্ৰডাক্ট কি নাই এতিয়া ছাপ'জ এইটো উইণ্ডোজৰ মই প্ৰডাক্ট কিটো কিনি লৈছোঁ যিবিলাক উইণ্ডোজৰ প্ৰডাক্ট কি আপোনালোকে নাথাকে তেতিয়া I don't have a product key ইয়াত মাৰিব এতিয়া মোৰ যিটো ছফ্টৱেৰ মানে উইণ্ডোজ 10ৰ যিটো ছফ্টৱেৰ সেইটোত গোটেইকেইটা আছে একেলগে ইয়াত আপুনি যিটো চিলেক্ট কৰে মই উইণ্ডোজ 10 হোম চিলেক্ট কৰিছোঁ ইয়াত বহুত অপশ্যন আহিব ইয়াত এনেকৈ বহুত অপশ্যন আহিব প্ৰ' আহিব বা এডুকেশ্যন আহিব মই ইয়াত উইণ্ডোজ 10 হোম তাৰপিছত মই ইয়াত নেক্সট মাৰিছোঁ ইয়াত তলত ইয়াত আহি আছে এনেকৈ তাৰপিছত ইয়াত I accept the license term next তাৰপিছত ইয়াত ড্ৰাইভবিলাক চিলেক্ট কৰিব লাগে ইয়াত যিকোনো ড্ৰাইভ আপোনালোকে চিলেক্ট কৰিব পাৰিব ইয়াত এনেকৈ আহিব আপোনালোকৰ যি ইচ্ছা তাৰমানে সেইবিলাক এনেকৈ চিলেক্ট কৰিব পাৰে কপিং উইণ্ডোজ ফাইল গেটিং ফাইল ৰেডি ফৰ ইনষ্টলেশ্যন এইটো 100% হ'ব লাগিব মই এইখিনি টাইম ভিডিঅ'টো পজ কৰি থওঁ লাষ্টত দেখাই আছোঁ এনেকৈ আপোনালোকৰ 5-10 মিনিট লাগিব মই পজ কৰি দেখাই আছোঁ কাৰণ ইমান টাইম কেমেৰাটো মানে ধৰি থাকিব বৰ দিগদাৰ মানে আৰু আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে একদম ইজি হয় বস্তুখিনি মই সেইকাৰণে ইজিকৈ বুজাবৰ চেষ্টা কৰি আছোঁ বস্তুখিনি 100% ৰিষ্টাৰ্ট হৈ গ'ল লেপটপটো নিজে গেটিং ডিভাইচ ৰেডি আচলতে যিটো পেন ড্ৰাইভ সেইটো শ্ল' হ'লে তাৰমানে এইটো শ্ল' হৈ যায় I'm Cortana, and I'm here to help. আমি ইয়াত সিলেক্ট কৰিব লাগিব
তাৰপিছত ইংলিছ ইণ্ডিয়া স্কিপ পাছৱৰ্ডটো মাৰিলোঁ কানেক্ট হৈ গ'ল এতিয়া ইয়াত নেক্সট ফোন নম্বৰটো বহাব এটা কথা কৈ লওঁ ইয়াৰ আগতে ইয়াত ক্ৰিয়েট একাউণ্ট কৰবা দে ইমেইল বা ফোন নম্বৰ বহাবা দে তাৰপিছত পাছৱৰ্ড মাৰবা দে যদি আপোনালোকে নতুন ফোন নম্বৰ বহাই বা পাছৱৰ্ডটো পাহৰিছে তেতিয়াহ'লে আপোনাৰ মোবাইলটোত মেছেজ যাব লাষ্টৰ 4টা আখৰ মাৰবা লাগে নাম্বাৰটো মাৰি লাষ্টৰ 4টা আখৰ মাৰবা লাগে ক্ৰিয়েট এ পাছৱৰ্ড এনেকৈ আহিব অলপ সময় ৰখিব লাগিব আপোনালোকৰ উইণ্ড'জটো ইনষ্টল হৈ গ'ল গোটেইখিনি শিকিলে বুজিলে এনেকুৱা ভিডিঅ' ভৱিষ্যতে পাই থাকিব যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে যিসকল নতুন তেওঁলোকে